Hey guys, মই সংগীতা আপোনালোক সকলোকে মোৰ আজি ব্লগলৈ স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলোৱে ভালে আছে, সুস্থ আছে আৰু হেপি আছে। আজি হৈছে জন্মাষ্টমী, সেইকাৰণে সকলোকে জন্মাষ্টমী বহুত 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 শুভেচ্ছা জনালো। আৰু এতিয়া ৰাতিপুৱা উঠি পেলাই মই প্ৰথমে গা চা ধুই লওঁগে, তাৰপিছত আপোনালোকক লগ পাই আছো। पाकघर और आज जी जन्माष्टमी है आज पाकघर कल सेल मैं यूज नक तल सेल दिए एक नबना रातिपा ब्रेकफास्ट भाई मुजलिक खा मुजलि दिए रुब अलरेडी खा गई से मुजलि गाखिर दी और हजबेन्डर कारण गाखिर गरम करो सैके खाम दोपरिया भात और दालि बल दालि इपिने बंदर आगे दाम के मार बंदर तो हजबेन्ड हजबेन्डे खा लगता हे गाइज इतना बजिले साढ़े बारटा और मैं कल मोर बार्थडे भिडिओ ब्लग तो आपलोड कर पे मैं शेष कर मात्र शेष कर पे भाई जा भात तो बनाऊंगे आज मैं व्रत आसो मैं आज जीत जन्माष्टमी सीकारे मैं आज हेरी मानि आज मैं फास्टिंग आसो तार पास खाम मैं सन्ध्या पूजा सूजा हो जा तरपत मैं क्या खाम कि मोर गेस प्रब्लेम बहुत आज जो मैं समय नाखाओ न मोर बहुत गेस है और बमि है तरपते माथा विष है प्रब्लेम कथा खा कि बेसि एक तल सेल नबन नर्मेल सीम्पल खाना बनब और खाक तो सैया मैं अम कर पेकिंग पेकिंग मैं मैं किहक पेकिंग पीछे देखा बार पीछे ब्लग देखा इतना मैं पेकिंग करे बेग तो पिछले पिछफाले आज बेग तो पेकिंग अलमोस्ट हो गल और आज जाऊँ मैं तलब माक अलग लगे दूंगे तीन कम कर ठीक है दलत तो गए देखा एया काली चॉकलेट आनी बाहते कैडबेरीज तो सेलिब्रेशन तो और आनी बाहते और ये माहते और यू खाने इमान टेस्टी आसिल न जी होम मेड आसे गुवाहाटी छोवाली बनाए खूब भल आ टेस्टी आसे खाने डेफिनेटलि ट्राई कर पे बहुत धुनिया धुनिया डिजाइन बनाए मैं कल मोर बार्थडे ब्लगर तलते इन्स्टाग्राम लिंक तो दिल गुवाहाटी चॉकलेट फैक्ट्री तो तार गई अपना लिंक गई कथ पार डांगरे पापेडल पिछफाल बेलकनी पिने रखी आसे सजिदा बैदे बस्तुखि पेल आहते और इमान भय खाले न सजिदा बैदे सर सप आसे ये देवत क्या मत सपटे कनिष्ट नक मेखला चादर पिंधि रेडी हलो तल जन्माष्टमी बाकी काम धूप चाकि दूंगे तो कपड़ आज चेन्ज कर लो सो इतना बजि गल छा बजे हल नाम घर इतना नाम गाये आलप देर आगल कारण जीत सतटार कार्फ्यू लगे सोकाले सोकाले नाम घर करे तो बोलक इतना जाओ तल और आम घर जन्माष्टमी पाटे जाओ मैं तल हाँ तलत और मंदिर भाग
মায়ে ইয়া শৰাই চৰাই ঠিক কৰি থৈ গৈছে। আমাৰ ইয়াতে মেইন হৈছে মোহন ভোগ বুলি কয়। এয়া পিঠাগুড়ি নাৰিকল আৰু চেনি মিলাই বনায় আৰু এপিনে প্ৰসাদ তিয়াই থৈ দিছে। তো সেইখিনি কৰিব আৰু মা গা ধুব গৈছে এতিয়া বৰ্তমান। মই ভাবিলোঁ সবলৈকে চাহকে বনাই লওঁ, মই পিছে নাখাওঁ, কিন্তু বাকীখিনিৰ কাৰণে চাহখিনি বনাই লৈছোঁ যাতে চাহখিনি খাই লওক। কাৰণ প্ৰসাদ চসাদ দিওঁতে অকণমান সময় লাগিব, তাৰমানে চাহ তাহ খাই লৈ যিহেতু সন্ধিয়া সময়ত খাবলৈ মন যায় সেইকাৰণে। আগবঢ়াই থলোঁ কিন্তু এতিয়ালৈকে ভাঙা নাই। আৰু মই মোৰ খিচিৰি বনালোঁ, এপিনে খিচিৰি অলপ বনাই ল'লোঁ আৰু এপিনে অকণমান চাটনি বনাব লৈছোঁ। তো সেয়া চাটনি আলু ফ্ৰাই ফ্ৰাই খাম বাৰু। আৰু হৈ গ'ল চাটনিটো এতিয়া বনাই আছোঁ, তাৰপিছত আলুখিনি এতিয়া বইল কৰিব দিম, তাৰপিছত হৈ যাব। ভোক লাগিছেগৈ আৰু, বেছিও নহয়, প্ৰসাদ বাৰু ভঙা নাই যে কাৰণে মই এতিয়ালৈকে একো খোৱা নাই, চাহ চাহো খোৱা নাই। চাহতো আদা দিয়া হৈছিলে, এতিয়াও ভিজি আছে কাৰণ আকৌ এবাৰ মোৰতো তিয়াই আহিছিলোঁ। তো সেয়া বনাই আছোঁ, মাহঁতে বাহিৰত বহি কথা পাতি আছে গোটেইখিনি মিলি পেলাই, আৰু মই বনাই লওঁ বস্তুখিনি, তাৰপিছত খাম আৰু ভোক লাগিছে। আৰু এয়া মোহন ভোগ আহি গ'ল, প্ৰথমে এইখিনি খাই লওঁ, তাৰপিছতহে মই বেলেগ কিবা খাব পাৰিম। বহুত ভাল লাগিছিল। আৰু মই খাব লৈছোঁ মোৰ ৰাতিৰ ডিনাৰটো, মানে আজি সাজটো। ইয়াতে আছে এয়া হৈছে খিচিৰি, আলু ফ্ৰাই আৰু এয়া চাটনি। এই খাম এতিয়া, মই টক বনাব পাৰিলোঁ হয় কিন্তু নবনালোঁ কাৰণ মই মিঠাই ইমান ভাল নাপাওঁ। তো এয়া আজি মোৰ খাদ্য। এতিয়া লৰালৰিকৈ ভাতখিনি খাই লওঁ, এইখিনি খাই লওঁ, ভোক লাগিছে, খাই লওঁ আপোনালোকৰ গম পাইছোঁ। পূজা ভাঙাৰ পিছত কেনেকৈ কি খায় মই সেইবোৰৰ বিষয়ে বেছি নাজানো, বা পূজাও সকলোৱে বেলেগ বেলেগকৈ পাতিব পাৰে, কিন্তু আমি যেনেকৈ খাওঁ, ধৰি লওক মই যেনেকৈ ভাবিছিলোঁ পূজাটো শেষ হোৱাৰ পিছত মই তেল খাম বুলি, সেইটো কাৰণে এনেকৈ ৰাখিছোঁ। চবেই বেলেগ বেলেগকৈ ৰাখিব পাৰে, সেইটো নিজৰ ওপৰত কথা, কিন্তু মই মানে এনেকৈয়ে ৰাখিলোঁ। আৰু এটা চব্জিও বনাইছিলোঁ কিন্তু সেইটো খোৱা নহ'ল, মাহঁতে পিছত খিচিৰিৰ লগত খাইছে। খালোঁ মেলিলোঁ, এতিয়া ভাবিছোঁ অকণমান খোজকাঢ়িলোঁ। অ' বৰষুণ দি আছে, বৰষুণ দি আছে, চিপচিপিয়া বৰষুণ দি আছে। ভাবিছিলোঁ নামঘৰ ওচৰলৈকে যাওঁ বুলি, অকণমান খোজকাঢ়ি আহোঁগৈ বুলি হাজবেণ্ডকো লগ ধৰিছোঁ, যিহেতু ওলাই আহিছোঁ। মই বোলো বাহিৰৰ পৰাই সেয়া কৰি যাওঁ, ভিতৰত নাযাওঁ বাৰু, বাহিৰৰ পৰাই বোলো সেয়া কৰি লওঁগৈ। যাবলৈ আহিছিলোঁ কিন্তু বহুত বৰষুণ দিছে, আজি গোটেই চোতাল পোহৰ হৈ আছে, চবপিনে পোহৰ, এপিনে ষ্ট্ৰীট লাইট দিছে, এপিনে ষ্ট্ৰীট লাইট আছে। চ' পাক যাওঁ বুলি ভাবিছোঁ, চাওঁ কি কয়, বৰষুণটো দি আছে বাৰু, খোজকাঢ়ি আহোঁগৈ বোলো চোতাল নামঘৰলৈকে। নামঘৰত নাম শেষ হৈছে কিন্তু নাম ৰাতি অথনি চাৰে চাৰিটামানৰ পৰা ধৰিছে ন, এনেইতো ৰাতি দহটামানৰ পৰা আৰম্ভ হয় কিন্তু এতিয়া কাৰ্ফিউ চলি আছে যে, সেইকাৰণে কাৰ্ফিউ চলে সাতটা বজাততো কাৰ্ফিউ, এতিয়া বোলো আঠটা চাৰে আঠটাই হয় এতিয়া, তথাপি অকণমান কনচিডাৰ কৰে আৰু আজি জন্মাষ্টমী বুলি। তো সেইকাৰণে বোলো এপাক বাহিৰৰ পৰাই আহোঁ আৰু, ভিতৰত সোমাওঁ, খাই কৰি আহিলোঁ, চুপ মাৰি পেলাই খোজকাঢ়াও হ'ব, এপাক ওলাইও আহোঁ বোলো সেইকাৰণে আহিলোঁ। সেয়া হৈয়ে আছে, অকণমান কিবা আছে মানুহ আছে কিন্তু নাম নামঘৰত এতিয়াও, এইপিনে চবপিনে ষ্ট্ৰীট লাইট দিয়া আছে, গোটেই ষ্ট্ৰীট লাইট দিয়া আছে যে সেইটো কাৰণে পোহৰ হৈ থাকে গোটেই, এইপিনে গোটেই ঘৰলৈকে ষ্ট্ৰীট লাইট আছে আমাৰ, সেইটো কাৰণে একদম ৰাস্তা পোহৰ হৈ থাকে। এইবোৰ ব্লক শ্লক বহাই দিছে নতুন কৰি, সেইটো কাৰণে একদম যাবলৈ খোজকাঢ়ি পেলাই ভাল হয় আৰু। পিছে এতিয়া ইমান আন্ধাৰ লাগিছে, একো দেখাই নাই মুখখন, এইয়া আমি নামঘৰটো জিলিকি আছে একদম। সেয়া কৰি আহিলোঁ, আমি যেতিয়া গৈছিলোঁ তেতিয়া আচলতে নামভাগ শেষে হৈছিলে, মাত্ৰ মানে নামঘৰটো চাফা কৰি আছিলে অকণমান, যিহেতু প্ৰসাদ চসাদ খোৱা গৈছিলে সেইকাৰণে গোটেইখিনি মিলি পেলাই চাফা চিকুণ কৰি আছিলে, আৰু আমি এনেই বাহিৰৰ পৰাই সেয়া কৰি গুচি আহিলোঁ। ভাল লাগে আৰু, অকণমান খোজো কাঢ়ি আহিলোঁ ৰাস্তাত, তো আহি পেলাই মই চাগে কাপোৰ চাপোৰ সলাই লওঁ, তাৰপিছত ভিডিঅ'টো শেষ কৰোঁ। আৰু আপোনালোকৰ বহুতে চাগে ভাবি আছে এতিয়া এই দুটা কথা চাগে নিশ্চয় সুধিব, সেইকাৰণে ভাবিছোঁ কৈ দিওঁ। একচুৱেলি দুদিনমানৰ আগতে মই এটা ফটোশ্বুট কৰিব গৈছিলোঁ, আৰু সেই ফটোশ্বুট কৰিব যাওঁতে মেকআপ চেকআপ কৰিব লগা হৈছিলে। তো মেকআপ কৰোঁতে অকণমান মোৰ বহুত বেছি চেঞ্চিটিভ স্কিন হয়, বহুত বেছি চেঞ্চিটিভ স্কিন হয়। মই আচলতে তলত মোৰ যিকেইটা ময়শ্চাৰাইজাৰ মই ইউজ কৰোঁ সেইকেইটা মই আচলতে লগাই নগ'লোঁ,
तार फलत माने कि होल डायरेक्टली मेकअप यूज करिबलगा होय गल स्किनत केतियाव डायरेक्टली मेकअप स्किनत यूज नकरिबो हदाय तलत आपनलकर जेतु मॉइश्चराइजर आपनलकक सूट करे हे मॉइश्चराइजर टु यूज करिबो ता पिसते ता उपर मेकअप यूज करिबो म डायरेक्टली मेकअप यूज करिबलगा होय गल जेतु म नियान आसिलु तो तार फलत कि होल पिंपल्स केतामन उठि गल मु बहुत बेसी सेंसिटिव स्किन होय तेलके ভাল ভাল প্রোডাক্ট ইউজ কইছলে মেকআপ আর্টিস্টক দুখ নাই বহুত দুনিয়াকে মেকআপ কৰিছলে আৰু হে ভিডিওটো মই ব্লগটো বনাই থৈছো কিন্তু মই তেলকে আপলোড কৰিব পৰা নাই কাৰণ মই আসলে মানে ফটোস কিনি পোৱা নাই ফটোস কিনি হয়তো এসপ্তাহমানৰ পিছতে পাম বুলি কৈছে সেইকাৰণে যেতিয়া ফটোস পাম তেতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যেতিয়া লৈকে নাপাওঁ তেতিয়ালৈকে শ্বেয়াৰ নকৰোঁ কাৰণ ফটোস কিনি নিশ্চয় আপোনালোকে চাবলৈ মন কৰিব সেইকাৰণে মই যেতিয়া ফটোস কিনি পাই যাম তেতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিম এই ব্লগটো তাৰ আগত যাব সেইটো কাৰণে মই আজি আপোনালোকৰ লগত কৈ দিলোঁ যে সেইটো কাৰণটো কৈ দিলোঁ নহ'লে বহুতে সুধিব পাৰে আপোনাৰ দেখোন মুখত পিম্পলছ ওলাইছে আৰু আপুনি ইটো সিটো ক্ৰীমৰ কথা কয় কিন্তু এইটো হৈয়ে থাকে মোৰ বহুত বেছি চেঞ্চিটিভ হয় সেইকাৰণে আৰু মেকআপ ডাইৰেক্টলি ইউজ কৰাৰ কাৰণে হৈ গৈছে মেকআপ চেকআপ বহুত ধুনীয়া হৈছিলে আৰু বহুত ধুনীয়া কাপোৰ আছিলে একদম এক্সাইটেড হৈ আছে এই ব্লগটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ সোনকালে শ্বেয়াৰ কৰিম বাৰু আৰু এতিয়া আজিৰ এই ব্লগটো মই ইয়াতে শেষ কৰিব ওলাইছোঁ আশা কৰোঁ আপোনালোকে ব্লগটো চাই ভাল পালে যদি ভাল পালে যদি ভাল লাগিল লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব যদি আপোনালোকে মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেন্তে প্লিজ তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তলত থকা বেল বাটনটো হিট কৰি অল কৰি থ'ব যাতে মই বনোৱা সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায় আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ অতি সোনকালে নতুন এটা ভিডিঅ'লৈ মই আপোনালোকৰ মাজলৈ ঘূৰি আহিম কিন্তু আজিকালি বাই বাই থেংক ইউ ফৰ ৱাচিং I can go to sleep when I'm alone again.